সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এইফালে ওলাইছোঁ, ক'লৈ ওলাইছোঁ, কি কৰিম আপোনালোকক সকলো দেখাম। তিনিচুকীয়াৰ যিটো বাইপাছ আছে সেইফালে আহি আছোঁ। এয়া বহু দিনৰ মূৰত বৰষুণ দি গোটেই আকাশ ফৰকা হৈ আছে আৰু চাৰিওফালে সেউজীয়া সেউজীয়া বহুত ধুনীয়া একদম মুকলি সুন্দৰ এটা পৰিৱেশ। আমি চাউল খোৱা ফ্লাইঅভাৰৰ ওপৰত আছোঁ। আজি খুব ৰ'দ কাৰণে খুব গাড়ী মটৰ ইমান নাই, একদম মুকলি হৈ আছে ৰাস্তাটো। অভাৰব্ৰিজ পাৰ হৈ এয়া 7 কিলোমিটাৰমান গ'লে আমি মোহনবাৰী এয়াৰপৰ্ট পাম, গাঁৱতে সোমাই যায়। তাৰপাছত চিধা চিধি আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্ট ডিগবৈ, মাৰ্ঘেৰিটা, মাকুম, শদিয়া এনেকৈ গৈ থাকিব। তাৰপাছত এতিয়া আমি গন্তব্যৰ স্থান পালোহি। মোক দিকম অঞ্চলৰ বিনয়গুটীয়া গাঁৱত ৰাভা দিৱস পাতিছে, তাৰ কাৰণে মোক জাজ হিচাপে নিমন্ত্ৰণ জনাইছিলে আৰু সেইকাৰণে মই এতিয়া উপস্থিত হৈছোঁহি সেই বিনয়গুটীয়া গাঁৱত। ৰাতিপুৱা কিছুমান খেল ধেমালি হৈ গৈছিলে, সেই খেল ধেমালিৰ পুৰস্কাৰ বিতৰণ হৈ আছে, তাতে মই অংশগ্ৰহণ কৰিবলৈ পালোঁ প্ৰথমতে। আৰু যিসকল প্ৰতিযোগীয়ে খেলত অংশগ্ৰহণ কৰিছিলে সিহঁতে যিখিনি পুৰস্কাৰ ফাৰ্ষ্ট ছেকেণ্ড পাইছে সিহঁতক আমি এগৰাকীকৈ পুৰস্কাৰ প্ৰদান কৰিলোঁ। এয়া সঞ্জীৱ চেতিয়া আমি এটা জোৰদাৰ হাত তালি। আৰু কৌস্তভ বৰুৱাক বঁটা প্ৰদান কৰিবৰ বাবে মই তৰুণী দত্ত বাইদেউক অনুৰোধ জনাইছোঁ। তৰুণী দত্ত বাইদেউ এখনি ফুলাম গামোচাৰে অকণমান মৰম অকণমান সন্মান জনাব জুনু গোহাঁই বাইদেৱে। বাইদেৱে অশেষ ধন্যবাদ। বাইদেৱে ডিব্ৰুগড়ৰ পৰা আহি আমাক এইখিনি সহায় সহযোগিতা আগবঢ়াইছেহি, সেইবাবে তেওঁলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিচাৰকৰ আসনত আৰু আছিল মিণ্টু বৰুৱা, পূজা আৰু কমিটি বিষয়ববীয়াসকলে ইমান ধুনীয়াকৈ সহযোগ কৰিলে আৰু প্ৰতিযোগীসকলেও বহুত ধুনীয়াকৈ গাইছে। ভাল লাগিলে আজি নয়নৰ পাহি হানি কলিজাৰ চাকি জালিলে দীপালি বুকুৰ ৰাভা সংগীত, জ্যোতি সংগীতৰ প্ৰতিযোগী শেষ হ'ল। তাৰপাছত এয়া এই ল'ৰা ছোৱালীখিনিৰ মাজতে সোমাই লৈ ফটো এটা তুলিলোঁ। লগতে আমাৰ অতি মৰমৰ জুনু বাইদেউ, এয়া দুইজনীয়ে ফটো এটা তুলি আৰু তাৰ পৰা বিদায় ল'লোঁ। আমি আজিৰ কাৰ্যসূচী ইমানতে সামৰিছোঁ। এতিয়া সন্ধিয়া সময় হ'ল, গতিকে লৰালৰিকৈ ঘৰলৈ আহিবলৈ লৈছোঁ। আহি মাজৰ এডোখৰ পাইছোঁহি। গতিকে আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আজি এই অনুষ্ঠানটোত উপস্থিত থাকি খুব ভাল লাগিলে। বিনয়গুটীয়া গাঁৱৰ মহিলা সমিতিয়ে মোক তালৈ এনেদৰে বিচাৰকৰ কাৰণে নিমন্ত্ৰণ কৰি নিয়াৰ কাৰণে তেওঁলোকক বহুত ধন্যবাদ জনাইছোঁ। তেওঁলোকে বহুত মৰম আৰু শুভেচ্ছা দিলে, সেইখিনিও মই কাহানিও পাহৰিব নোৱাৰোঁ। এনেদৰে তেওঁলোকে এই অনুষ্ঠানটো জীয়াই ৰাখক, তেওঁলোকৰ অনুষ্ঠানটোৰ দীৰ্ঘায়ু কামনা কৰিছোঁ।